ধন্যবাদ। এইবাৰ বিচিএফৰ শ্ৰী বিজয় খেচক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ আমলাৰ শ্ৰী অৰ্জুন গৰহক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ এছ ডি এফৰ শ্ৰী সুনীল বাস্কেক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ এ পি এৰ শ্ৰী ৰাজশেখৰ মাৰ্টিক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ আকমাৰ শ্ৰী দীপ্তিক কিস্কুক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। এইবাৰ বি চি এফৰ শ্ৰীমতী পলিনা মাৰ্টিক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। আৰু এইবাৰ আনলাৰ শ্ৰী বলোৰাম মুৰাৰীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো।